ষ্টেচন আধুনিকীকৰণ ক্ষেত্ৰত আৰু এটা অনাগত দুবছৰত ন ৰূপত প্ৰাণ পাব ৰাজ্যৰ 32টা ৰেলৱে ষ্টেচন সহ দেশৰ 508টা ষ্টেচন 25,000 কোটি টকা ব্যয় সাপেক্ষে এই প্ৰকল্পৰ ভাৰ্চুৱেলি আধাৰশিলা স্থাপন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেশৰ 508টা ষ্টেচন উন্নীত কৰাৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰি প্ৰধানমন্ত্ৰী মোদীয়ে কলে দেশৰ ৰেলৱে খণ্ডক উন্নত দেশৰে ফেৰ মাৰিব পৰা পৰ্যায়লৈ নিয়াৰ সপোন কথা অমৃত ভাৰত ষ্টেচনৰ কে পুনৰনিৰ্মাণ কা কাম শুৰু হ' ৰহা হে और इन 508 अमृत भारत स्टेशन के नवनिर्माण पर करीब 25,000 करोड़ रुपए खर्च किए जाएंगे। ये देश के इंफ्रास्ट्रक्चर के लिए, रेलवे के लिए और सबसे बड़ी बात है मेरे देश के सामान्य नागरिकों के लिए ये कितना बड़ा अभियान होने वाला है। দেশৰ 508টা ৰেলৱে ষ্টেচনৰ লগতে উন্নীত হ'ব অসমৰ 32টাকৈ ৰেল ষ্টেচন উন্নীত হ'ব ব্ৰিটিছৰ দিনতে স্থাপন হোৱা ৰেল ষ্টেচন অসমৰ 32টাকৈ ৰেল ষ্টেচন উন্নীত কৰিবলৈ লোৱাৰ বাবে প্ৰধানমন্ত্ৰীগৰাকীক ধন্যবাদ জনালে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 500 ৰেলৱে ষ্টেচনক এক আধুনিক পৰ্যায়লৈ যাতে পৰৱৰ্তী 25 বছৰ কালত ইয়াক আমি সুন্দৰভাৱে ভাৰতীয় ৰেলৱেক এক সুন্দৰ ট্ৰেভেল এক্সপিৰিয়েঞ্চৰ বাবে উপস্থাপন কৰিব পাৰোঁ তাৰ বাবে অমৃত ভাৰত ৰেলৱে ষ্টেচনৰ পৰিকল্পনা কৰিছিল ভাৰতৰ ৰেলৱে ষ্টেচনসমূহৰ ভিতৰত অসমৰ 50টা ৰেলৱে ষ্টেচনক প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই এই অমৃত ৰেলৱে ষ্টেচনলৈ ৰূপান্তৰৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে অসমৰ 32টা ষ্টেচনৰ ভিতৰত থকা নাৰেংগী ষ্টেচনৰ আধাৰশিলা অনুষ্ঠানত উপস্থিত থাকিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে ৰাজ্যপাল গোলাপ চান্দ কাটাৰিয়া সাংসদ কুইনুজা অসমৰ 32টা ৰেল ষ্টেচনৰ ভিতৰত আছে ৰহাৰ চাপৰমুখ ষ্টেচন ডিফু ৰেল ষ্টেচন ৰঙাপাৰা ৰেল ষ্টেচন শিৱসাগৰ ৰেল ষ্টেচন প্ৰধানমন্ত্ৰীগৰাকীয়ে ভাৰ্চুৱেলি আধাৰশিলা স্থাপন কৰাৰ প্ৰতিটো ৰেলৱে ষ্টেচনতে অনুষ্ঠিত হ'ল আধাৰশিলা অনুষ্ঠান লক্ষণীয়ভাৱে অসমৰ 32টা সহ উত্তৰ পূবৰ মুঠ 55টা ৰেলৱে ষ্টেচনে পাব নতুন ৰূপ নতুন ৰূপ দিবলৈ আধাৰশিলা স্থাপন অনুষ্ঠান আয়োজন কৰা দেখা গ'ল ত্ৰিপুৰাৰ ধৰমনগৰ ৰেলৱে ষ্টেচনত দেওবাৰৰ অনুষ্ঠানতে উত্তৰ পূব জনতালৈ প্ৰধানমন্ত্ৰীয়ে দিলে ইতিবাচক ইংগিত প্ৰধানমন্ত্ৰীগৰাকীয়ে কলে উত্তৰ পূবৰ প্ৰতিখন ৰাজ্যৰ ৰাজধানী ৰেল লাইনেৰে সংযোগ হ'ব লাগিব সমান্তৰালকৈ দ্বৈত লাইন তথা বৈদ্যুতিক লাইন সংযোগ কৰাৰ কথাও ক'লে প্ৰধানমন্ত্ৰীগৰাকীয়ে কেমেৰা পাৰ্চন অঞ্জনৰ সহযোগত বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট